टाटा 1916 दुखन लो आनिसो यार हिंदी वीडियो में बनाइसो हिंदी में इसका वीडियो बन चुका है जीटूस ऑटो हब बोल के एक चैनल वहाँ पे आप जाके देख सकते हैं ये असमिया भाषा में चैनल है तो दुखन गाड़ी लो आनिसो टाटा 1916 22 फुट लम्बा 13 टन पासिंग 2024 गाड़ी ठीक है और बहुते सोधे दादा दामটো किमान दामটো प्रथमे मैं কৈ দিওঁ 19.5 लाख टका माने 19,50,000 कन्टेक्ट नम्बर चाब तलत আছে 13 टन पासिंग माने 13 टन पासिंग ঠিক আছে এটা ডিপি কিমান দিব লাগিব চাওক হেন্দেখন মই এটা ফাইল দিছিলোঁ 3 লাখ টকা ডাউন পেমেণ্ট দিছিলে কেছটো কেনচেল কৰি দিছে 4 লাখ টকা মিনিমাম দিব লাগিব আৰু যদি আপোনালোকৰ ফাইনেন্স কোম্পানীৰ লগত যদি ভাল ৰিলেশ্যন আছে আপোনাৰ কথা পাতি চাওক আৰু চিভিল চাওক চিভিলটো আজিকালি বহুত চেক কৰে মোৰ আৰু এটা কেছ কেনচেল হৈছে তেওঁ 2 বছৰ আগত এখন বাইক লৈছিলে বাইকৰ কিস্তি সময়মতে দিয়া নাছিলে তো কেনচেল ফাইলটো কেনচেল কৰি দিলে তো চিভিলটো বহুত ইম্পৰ্টেণ্ট সেইকাৰণে আপুনি গাড়ী কিনাৰ আগত গাড়ীটো পিছত চাব প্ৰথমে ফাইনেন্স কোম্পানীৰ ওচৰত যাব গৈ পিনে চাব ক'ব যে দাদা মোৰ চিভিলটো চাই দিয়ক मैं किमान टका फंडिंग पाम प्रथम ये खुदी लो ना इमान दूर पर आप एने अपना पैसा क्या खर्चा हम चाक टाटा 1916 22 फुट लम्बा 13 टन पासिंग कन्टेक्ट नम्बर दिया आछे गुवाहाटी आछे कन्टेक्ट नम्बर तो लास्टर पिने दिया आछे चाब पारे अहार आगते फोन कर लब चाक गाड़ीखन और एबार देखुवाई दिसो एक्चुअली दुखन गाड़ी आछे दुखन गाड़ी लै आनिसो आपनालोকৰ কাৰণে दुखन गाड़ी तो बेलेग एको नाइ আপোনালোকে আহিব এখন হৈছে প্ৰথমখন গাড়ী এখন প্ৰথমখন গাড়ী চাওক 19.5 লাখ টকা 1916 এটা এটা আৰু আগৰ পিনে আৰু এখন গাড়ী আছে দুখন গাড়ী দুখন মই আপোনালোকক তো এখন প্ৰথমখন গাড়ী 1916 22 ফুট 13 টন পাছিং এটা 2 নম্বৰ গাড়ীখন এইখন এখন এবাৰ চাই লওক ফটাফট দেখা দিছো গাড়ী দুখন এনেকুৱা একচুৱেলি তিনিখন গাড়ী আছিলে আৰু এখন গাড়ী মই ভিডিঅ'টো বনাইছোঁ এখন সম্ভৱ বুক হৈ গৈছে এতিয়া এইখন আছে চাওক এতিয়া বহুতে ক'ব দাদা অলপ পইচা দিলে নতুন গাড়ীয়ে পাই যায় মই এটা কথা বুজি নাপাওঁ যিসকল নতুন গাড়ী বিচাৰি ফুৰে তেওঁলোকে পুৰণা গাড়ী ভিডিঅ' কিয় চায় আকৌ লিখিও দিয়ে যদি নতুন গাড়ী যদি কিনিব বিচাৰে পুৰণা গাড়ী আপোনাক ভিডিঅ' নাচাব ঠিক আছে নতুন গাড়ী মানে পূৰা টোটেলি কনচেপ্ট বেলেগ নতুন গাড়ী মানে সি পুৰণা গাড়ী মাথা নামাৰে ঠিক আছে পুৰণা গাড়ী মানে নতুন গাড়ী মাথা নামাৰে তো তাৰপিছত এনেই আৰু জ্ঞান তলত এখন লিখে যে দাদা নতুন গাড়ীয়ে পায় যে এইটো লিখি কি লাভ আপোনাৰ আপুনি যদি নতুন গাড়ী যদি ইমানেই ল'ব বিচাৰে নতুন গাড়ী কিনক কোনে মানা কৰিছে আপোনাক তাত তলত জ্ঞান লিখি আপোনাৰ লাভ নাই জ্ঞানবোৰ কোনো নপঢ়েও মইতো ৰিপ্লাইও নিদিওঁ নপঢ়োঁ এইবোৰ মই কথাবোৰ অলপ খাৰাং খাচকৈ কওঁ যদি বেয়া পায় একো লাভ নাই ঠিক আছে বেয়া পালেও একো লাভ নাই কথাবোৰ এনেকৈয়ে কওঁ নতুন গাড়ী ল'ব যদি নতুন গাড়ীয়ে কথা পাতিব নতুন ডিলাৰত গৈ খবৰ ল'ব কোটেশ্যন ল'ব পুৰণা গাড়ী ভিডিঅ' চোৱাটো কোনো মানে সেইটো নুবুজায় ঠিক আছে 4 লাখ টকা ডাউন পে'মেণ্ট দিব লাগিব আৰু কোনোবা যদি কয় জিৰ' ডাউন পে'মেণ্টত হয় সেইটোতো মিছা কথা ঠিক আছে তেওঁ একেবাৰে বহুত ডাঙৰ কিবা এটা হ'ব লাগিব জিৰ' পে'মেণ্টৰ ডাউন যদি হয় সেইবোৰ মিছা কথা আজিলৈ মই কৰিও পোৱা নাই মিছা কথা কৈ লাভ নাই অলপ ইফাল সিফাল হ'ব পাৰে তেওঁ যদি গাড়ী 4-5খনমান থাকে তেতিয়াহ'লে অলপ ইফাল সিফাল হ'ব পাৰে কিন্তু মোটামুটি 4 লাখ টকাই ডাউন পে'মেণ্ট ধৰি ৰাখক তো দুখন গাড়ী লৈ আনিছোঁ 19.5 লাখ টকাকৈ 1916 22 ফুট 13 টন পাছিং কণ্টেক্ট নম্বৰ আছে বাকী আৰু গাড়ী আছে আপোনালোকে চাওক এটা এটা ভিডিঅ' মই বনাওঁ গোটেই ভিডিঅ'বোৰ চেক কৰোঁ বহুতে দাদাই অমুকটো দিয়ক অমুক দাদা চব গোটেইবোৰ ভিডিঅ'ত আছে অলপ চাই পিনে আপোনালোকে বস্তুবোৰ চাওক কোনো প্ৰব্লেম নাই হিন্দীটো বনাওঁ অসমীয়াটো বনাওঁ হিন্দীটো হিন্দী চেনেল আৰু অসমীয়াটো অসমীয়া চেনেল তো বেলেগ কথা একো নাই আপোনালোকে আহিব গাড়ী পচন্দ কৰিব আৰু বুক কৰিব বেলেগ কথা একো নাই আৰু আমাৰ এইটো ইউটিউব চেনেলে কোনো গেৰেণ্টি ৱাৰেণ্টি নিদিয়ে আপোনালোকে ডিলাৰত আহি ডিল কৰিব মোৰ জাষ্ট কাম আছে ইনফৰমেশ্যন দিয়া আৰু কোঅৰ্ডিনেট কৰা মই লিখি দিছোঁ ডিছক্লেমাৰ কোনো যাতে ক্লেইম